হেল্ল' এভৰিৱান, মই কুহিপ্ৰিয়া মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ। আজি ৰেচিপিটোত আছে চিকেন। মইনো চিকেন কেনেকৈ বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। ব'লকচোন চাওঁ। আজি চিকেনত দিবৰ কাৰণে আলু 3টা কাটি লৈছোঁ মিডিয়াম চাইজত, আৰু বিলাহী 2টা কাটি লৈছোঁ, পিঁয়াজ কাটি লৈছোঁ, আৰু নহৰু, গোটা নহৰু এটা দিম। কেৰাহীখন উঠাই লৈছোঁ, গৰম হ'বলৈ দিম। কেৰাহীখন গৰম হৈ গৈছে, এতিয়া তেল দি দিম ইয়াত। গোটা জিৰা আৰু মেথি গুটি কেইটামান দিছোঁ। পিঁয়াজখিনি অলপ টাইমৰ কাৰণে ভাজি দিম। পিঁয়াজখিনি ৰঙচুৱা হৈছে যিহেতু আৰু অলপ ভাজিব লাগিব, তাৰ পাছতে আদা নহৰু পেষ্টটো দি দিম। এতিয়া পিঁয়াজখিনি ৰঙচুৱা হৈ গৈছে, ভালকৈ সিজি গৈছে। এতিয়া আমি ইয়াত আদা নহৰু পেষ্টটো দি দিম। এতিয়া জিৰা গুড়ি অলপ দিছোঁ। তাৰ পাছত হালধি দিম। এতিয়া ভালকৈ মিলাই ল'ম। বিলাহীখিনি দি দিম। বিলাহীখিনি ভালকৈ সিজালৈকে ভাজি থাকিম। বিলাহীখিনি সিজিছে, আৰু অলপ সিজালৈকে ভাজি থাকিম। এতিয়া বিলাহীখিনি ভজা হৈ গৈছে, এতিয়া ইয়াত মাংস দিম। মাংসখিনি দি পিনে ভালকৈ লৰাই ল'ম। মাংসখিনি তেল ওলাইছে, যিহেতু এতিয়া আমি ইয়াত মছলা দিয়া নাই নহয়, মছলা দিওঁ। মছলাখিনি যিহেতু আমি পানীত মিলাই লৈছিলোঁ গোটেইখিনি, এতিয়া ইয়াত দি দিম। এনেকৈ মিলাই ল'লে খাবলৈ ভাল লাগে। এতিয়া মছলাখিনি ভালকৈ মাংসখিনি লগাকৈ মিলাই ল'ম। লগতে গোটা নহৰুটো দি দিছোঁ। যিহেতু মছলাখিনি ভালকৈ ভাজিব লাগিব, মছলাখিনি ভালকৈ ভাজিলেহে খাই ভাল লাগে, আৰু পেটৰ কাৰণেও বেয়া নহয় মছলাটো যিমান ভাজে। যিহেতু মছলাখিনি ভজা হৈ গৈছে, এতিয়া ইয়াত আমি আলু দি দিম। A few moments later. এতিয়া ঢাকনখন আঁতৰাই চাম আলুখিনি সিজিছে নাই।
আলুখিনি ভালকৈ সিজা নাই যিহেতু আৰু অলপ ভাজিব লাগিব। তাৰ পাছতহে পানী দিম। আকৌ এবাৰ আঁতৰাই চাম আলু সিজিছে নাই। যিহেতু আলুবোৰ সিজিছে, এতিয়া আমি গৰম কৰি লোৱা পানীখিনি দি দিম। এতিয়া ভালকৈ মিলাই লৈছোঁ। এতিয়া পানীখিনি উতলি আছে আৰু উতলিবলৈ দিম। পানীটো নাইকিয়া কৰি দিম। পানীখিনি শুহি গৈছে। এতিয়া আমি গেছটো বন্ধ কৰি দিম। মাংস হৈ গৈছে আমাৰ বনোৱা। চিকেনখিনি বনোৱা হৈ গ'ল। এয়াই আছিল আমাৰ আজি ৰেচিপি। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব কমেণ্টত। আজিলৈ বাই বাই।